নমস্কাৰ, স্বাগতম জনাইছোঁ স্মাৰ্ট গান ইউটিউব চেনেলটোলৈ। আজি মই খুলি লৈছোঁ গিৰিজানন্দ চৌধুৰী ইনষ্টিটিউট অফ মেনেজমেণ্ট এণ্ড টেকন'লজি GIMT গুৱাহাটীৰ অফিচিয়েল ৱেবছাইটটো। গিৰিজানন্দ চৌধুৰী ইনষ্টিটিউট অফ মেনেজমেণ্ট এণ্ড টেকন'লজিৰ আৰু এটা কেম্পাছ আছে তেজপুৰত। গতিকে GIMTত বহুতে পঢ়িব ইচ্ছা কৰে আৰু ধৰক বহুতে ইঞ্জিনিয়াৰিঙত পঢ়িব ইচ্ছা কৰে, তাৰপিছত ফাৰ্মাচী পঢ়িব ইচ্ছা কৰে বা MTech কৰিব বিচাৰে, মাষ্টাৰ ডিগ্ৰী কৰিব বিচাৰে বা PhD কৰিব বিচাৰে। আচলতে গিৰিজানন্দ চৌধুৰী ইনষ্টিটিউট অফ মেনেজমেণ্ট এণ্ড টেকন'লজিত কি কি কোৰ্চ আছে, সেই কোৰ্চৰ বিষয়ে আজি মই এই ভিডিঅ'টিত জনাবলৈ চেষ্টা কৰিম। আচলতে মই পেপাৰত এডভাৰ্টাইজমেণ্ট এটা পালোঁ, তো তাৰপিছত মই ভাবিলোঁ নহয় গিৰিজানন্দ চৌধুৰী ইনষ্টিটিউট অফ মেনেজমেণ্ট এণ্ড টেকন'লজি যিহেতু এখন প্ৰতিষ্ঠিত ইনষ্টিটিউট, গতিকে ইয়াৰ বিষয়ে অলপমান জনোৱাটো উচিত হ'ব বুলি মই ভাবোঁ। অফিচিয়েল ৱেবছাইটটো হৈছে GIMT Guwahati.ac.in। এতিয়া অলপ তলৰ ফালে আহিছোঁ মই, ইয়াতে আহি আছে এবাউট GIMT, আপোনালোকে পঢ়ি ল'ব পাৰিব। তাৰপিছত এডমিশ্যন অপেন ফৰ দ্য ছেশ্যন 2021-22, ইয়াত মই ক্লিক কৰিছোঁ। ক্লিক কৰাৰ লগে লগে এনেকৈ এটা পেজ খোল খাব আৰু তাৰপিছত তলত আপোনালোকে গম পাব UG প্ৰগ্ৰাম কি কি আছে, অৰ্থাৎ আণ্ডাৰ গ্ৰেজুৱেট প্ৰগ্ৰাম কি কি আছে। BTech ইন চিভিল ইঞ্জিনিয়াৰিং, কম্পিউটাৰ চায়েন্স এণ্ড ইঞ্জিনিয়াৰিং CSC বুলি কয়, ECE আছে ইলেক্ট্ৰনিক্স এণ্ড কমিউনিকেশ্যন ইঞ্জিনিয়াৰিং, BTech ইন মেকানিকেল ইঞ্জিনিয়াৰিং, BTech ইন ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰিং, বেচেলৰ অফ কম্পিউটাৰ এপ্লিকেশ্যন BCA আছে, লগতে বেচেলৰ অফ বিজনেছ এডমিনিষ্ট্ৰেশ্যন BBA আছে, বেচেলৰ অফ চায়েন্স BSc আছে। আকৌ যদি আমি চাবলৈ যাওঁ PG প্ৰগ্ৰাম আছে, MBA আছে, MCA আছে, MTech ইন কম্পিউটাৰ চায়েন্স এণ্ড ইঞ্জিনিয়াৰিং আছে, MTech ইন ECE আছে, MTech ইন থাৰ্মেল এণ্ড ফ্লুইড ইঞ্জিনিয়াৰিং আছে। PhD প্ৰগ্ৰাম যদি আমি চাবলৈ যাওঁ, PhD ইন বিজনেছ এডমিনিষ্ট্ৰেশ্যন, PhD ইন কম্পিউটাৰ চায়েন্স এণ্ড ইঞ্জিনিয়াৰিং, PhD ইন ইলেক্ট্ৰনিক্স এণ্ড কমিউনিকেশ্যন ইঞ্জিনিয়াৰিং, এইখিনি কোৰ্চ ইয়াতে আছে। গতিকে আপোনালোকে পঢ়িব পাৰে, লগতে ফাৰ্মাচীৰো আছে। গতিকে সবিশেষ তথ্য ফাৰ্মাচীৰ বিষয়ে আপোনালোকৰ পিছত এটা ভিডিঅ' বনাই দিম। এইটোত আপোনালোকে গম পালে আজি ইঞ্জিনিয়াৰিঙৰখিনি বা BSc লগতে BBA বা BCAৰ কথাখিনি গম পালে বা MBAৰ কথাখিনি গম পালে, PhD, PG আৰু UG প্ৰগ্ৰাম। যদি আপুনি বিচাৰিছে আৰু অইন কি কি ইয়াতে কোৰ্চ আছে যদি জানিব বিচাৰিছে, মই বেলেগ এটা ভিডিঅ' বনাই দিম। নাইবা আপোনালোকে অফিচিয়েল ৱেবছাইট GIMT admissions.in গৈও আপোনালোকে ধুনীয়াকৈ এডমিশ্যন ল'ব পাৰে। ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। আপোনাৰ বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি দিব যিয়ে নেকি গিৰিজানন্দ চৌধুৰী ইনষ্টিটিউট অফ মেনেজমেণ্ট এণ্ড টেকন'লজিত পঢ়িব বিচাৰিছে, তেওঁলোকলৈ শ্বেয়াৰ কৰি দিব। ধন্যবাদ।